নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমূহ দৰ্শকক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 21 অক্টোবৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত জাৰি কৰা হৈছে সতৰ্কবাণী, আহি আছে সাগৰীয় ঘূৰ্ণীবতাহ দানা। হয়, এতিয়াৰে পৰা হৈ পৰক সাৱধান, কাৰণ পুনৰ আহিছে সাগৰীয় ঘূৰ্ণীবতাহ। প্ৰচণ্ড গতিৰে বংগৰ উপকূললৈ ধাৱমান হৈছে সাগৰীয় ঘূৰ্ণীবতাহ দানা। 23 অক্টোবৰত বংগ উপকূলত খুন্দা মাৰিব ঘূৰ্ণীবতাহ দানাই। ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ সতৰ্কবাণী জাৰি কৰা হৈছে। ওড়িশা পশ্চিমবংগৰ উপকূলীয় অঞ্চলত পৰিব ব্যাপক প্ৰভাৱ। দুয়োখন ৰাজ্যতেই মুখলধাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগৰ ফালৰ পৰা। উত্তৰ পূবতো পৰিব প্ৰভাৱ। এই সাগৰীয় ঘূৰ্ণীবতাহ দানাৰ প্ৰভাৱ পৰিব পাৰে উত্তৰ পূবতো। উপকূলীয় বাসিন্দা আৰু মাছমৰীয়াসকলক সতৰ্কবাণী জাৰি কৰা হৈছে। ইয়াৰ লগতে বংগোপসাগৰত মাছ ধৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। ৰাজ্যত পুনৰ বহিৰাগতৰ দপদপনি। এইবাৰ টিউচনৰ ফিজ বিচৰাৰ বাবেই সংঘটিত হ'ল এক ভয়ংকৰ কাণ্ড। কি কাণ্ড সংঘটিত হৈছে সম্পূৰ্ণ সবিশেষ জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। ৰাজ্যত পুনৰ বহিৰাগতৰ দপদপনি। টিউচনৰ ফিজ বিচৰাৰ বাবেই সংঘটিত কৰিলে এক ভয়ংকৰ কাণ্ড। অসমীয়া যুৱকক দুৰ্ব্যৱহাৰ, বহিৰাগত বনিয়াৰ। সুনীল ঠাকুৰ আৰু পুনম দেৱীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। নামতিৰ 2 নং অভয়াপুৰীত সংঘটিত হৈছে এই ঘটনা। অসমীয়া যুৱ মঞ্চই ন্যায় বিচাৰি দাখিল কৰিলে স্মাৰক পত্ৰ। থানাত এজাহাৰ দাখিল কৰাৰ পিছতো সুফল নোপোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে। সকামৰ জলপান খাই সংঘটিত হ'ল ভয়ংকৰ কাণ্ড। আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা চাঞ্চল্যকৰ খবৰ। চিকিৎসালয়ত ভৰ্তি আছে এজন দুজন নহয় 41 জনকৈ লোক। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, সমাৰক জলপান খাই ভয়ংকৰ ঘটনা সংঘটিত হ'ল। খাদ্যত বিষক্ৰিয়া হৈ চিকিৎসালয়ত ভৰ্তি হৈ পৰিছে 41 জনকৈ লোক। সৰুপথাৰৰ উৰিয়াম ঘাটৰ পাঁচঘৰীয়াত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। এজন ব্যক্তিৰ ঘৰত অনুষ্ঠিত সকামত খাইছিল চিৰা দৈ আৰু ৰসগোল্লা। 22 জন লোক সৰুপথাৰ চিকিৎসালয়ত বৰ্তমান ভৰ্তি কৰোৱা হৈছে আৰু 18 জনকৈ লোকক উৰিয়াম ঘাটৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু লগতে উন্নত চিকিৎসাৰ বাবে 1 জন লোকক গোলাঘাটলৈ প্ৰেৰণ কৰা হৈছে। এই সমগ্ৰ ঘটনা ক্ষিপ্ৰতাৰে তদন্ত কৰাৰ আহ্বান কৰিছে ভুক্তভোগীসকলে। সৰুপথাৰৰ সমূহীয়া চিকিৎসালয়ত উপস্থিত বিধায়ক বিশ্বজিৎ ফুকন। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কাৰণ দীপাৱলীত লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া চিলিণ্ডাৰ। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, দীপাৱলীত লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া চিলিণ্ডাৰ। কেনেকৈ আৰু কিদৰে আৰু কোনসকল লোকে লাভ কৰিব সম্পূৰ্ণ সবিশেষ জানিব পাৰিব এই ভিডিঅ'টিৰ জৰিয়তে। 1 কোটি মহিলালৈ দীপাৱলীৰ ডাঙৰ উপহাৰ আগবঢ়াইছে চৰকাৰে। প্ৰদান কৰা হ'ব বিনামূলীয়া চিলিণ্ডাৰ। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অধীনতেই লাভ কৰিব এই সুবিধা। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অন্তৰ্গত প্ৰতিটো পৰিয়ালে লাভ কৰিব চিলিণ্ডাৰ। উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰে গ্ৰহণ কৰিছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। দৰিদ্ৰ আৰু মধ্যবিত্ত পৰিয়াললৈ বৃহৎ সকাহ চৰকাৰৰ ফালৰ পৰা। প্ৰায়
এক কোটি মহিলালৈ দীপাৱলীৰ ডাঙৰ উপহাৰ আগবঢ়াইছে চৰকাৰে। প্ৰদান কৰা হ'ব সম্পূৰ্ণ বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ, কাৰণ পুনৰ আহিছে সাগৰীয় ঘূৰ্ণীবতাহ। প্ৰচণ্ড গতিৰে বংগৰ উপকূললৈ ধাৱমান হৈছে সাগৰীয় ঘূৰ্ণীবতাহ দানা। 23 অক্টোবৰত বংগ উপকূলত খুন্দা মাৰিব ঘূৰ্ণীবতাহ দানাই। ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ সতৰ্কবাণী জাৰি কৰা হৈছে। উৰিষ্যা পশ্চিমবংগৰ উপকূলীয় অঞ্চলত পৰিব ব্যাপক প্ৰভাৱ। দুয়োখন ৰাজ্যতেই মুখলধাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগৰ ফালৰ পৰা। উত্তৰ পূবতো পৰিব প্ৰভাৱ। এই সাগৰীয় ঘূৰ্ণীবতাহ দানাৰ প্ৰভাৱ পৰিব পাৰে উত্তৰ পূবতো। উপকূলীয় বাসিন্দা আৰু মাছমৰীয়াসকলক সতৰ্কবাণী জাৰি কৰা হৈছে। ইয়াৰ লগতে বংগোপসাগৰত মাছ ধৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। এই মুহূৰ্তত জনাইছো আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। ৰাজ্যত পুনৰ বহিৰাগতৰ দপদপনি। এইবাৰ টিউচনৰ ফিজ বিচৰাৰ বাবেই সংঘটিত হ'ল এক ভয়ংকৰ কাণ্ড। কি কাণ্ড সংঘটিত হৈছে সম্পূৰ্ণ সবিশেষ জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। ৰাজ্যত পুনৰ বহিৰাগতৰ দপদপনি। টিউচনৰ ফিজ বিচৰাৰ বাবেই সংঘটিত কৰিলে এক ভয়ংকৰ কাণ্ড। অসমীয়া যুৱকক দুৰ্ব্যৱহাৰ বহিৰাগত বনিয়াৰ। সুনীল ঠাকুৰ আৰু পুনম দেৱীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। নামতিৰ 2 নং অভয়াপুৰীত সংঘটিত হৈছে এই ঘটনা। অসমীয়া যুৱ মঞ্চই ন্যায় বিচাৰি দাখিল কৰিলে স্মাৰক পত্ৰ। থানাত এজাহাৰ দাখিল কৰাৰ পিছতো সুফল নোপোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে। সকামৰ জলপান খাই সংঘটিত হ'ল ভয়ংকৰ কাণ্ড। আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা চাঞ্চল্যকৰ খবৰ। চিকিৎসালয়ত ভৰ্তি আছে এজন দুজন নহয় 41 জন কৰি লোক। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, সমাৰক জলপান খাই ভয়ংকৰ ঘটনা সংঘটিত হ'ল। খাদ্যত বিষক্ৰিয়া হৈ চিকিৎসালয়ত ভৰ্তি হৈ পৰিছে 41 জন কৰি লোক। সৰুপথাৰৰ উৰিয়াম ঘাটৰ পাঁচঘৰীয়াত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। এজন ব্যক্তিৰ ঘৰত অনুষ্ঠিত সকামত খাইছিল চিৰা দৈ আৰু ৰসগোল্লা। 22 জন লোক সৰুপথাৰ চিকিৎসালয়ত বৰ্তমান ভৰ্তি কৰোৱা হৈছে আৰু 18 জনকৈ লোকক উৰিয়াম ঘাটৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু লগতে উন্নত চিকিৎসাৰ বাবে 1 জন লোকক গোলাঘাটলৈ প্ৰেৰণ কৰা হৈছে। এই সমগ্ৰ ঘটনা ক্ষিপ্ৰতাৰে তদন্ত কৰাৰ আহ্বান কৰিছে ভুক্তভোগীসকলে। সৰুপথাৰৰ সমূহীয়া চিকিৎসালয়ত উপস্থিত বিধায়ক বিশ্বজিৎ ফুকন। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কাৰণ দীপাৱলীত লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া চিলিণ্ডাৰ।